পশুধন নিগম গুৱাহাটী পৌর নিগমৰ অভিযান অনুমতিবিহীন ব্যৱসায়ৰ বিৰুদ্ধে চলিল অভিযান জব্দ বহু পৰিমাণৰ মাংস কণী পাচলি বৃহস্পতিবাৰে অসম পশুধন নিগমৰ অধ্যক্ষ মনোজ শইকীয়াৰ নেতৃত্বত গুৱাহাটী পৌর নিগম পশুপালন বিভাগৰ যৌথ উদ্যোগত গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত সৰজমিন নিৰীক্ষণ কৰি অভিযান চলায় পৰিদৰ্শনৰ সময়ত সামাজিক দূৰত্ব ৰক্ষা কৰি স্বাস্থ্যসন্মত মাংস কণী নিৰ্ধাৰিত মূল্যত উপলব্ধ হৈছে নে নাই সেই বিষয়ত বুজ লোৱাৰ উপৰিও অনুমতি পত্ৰ পৰীক্ষা কৰা হয় যিটো নিৰিখ নিৰ্ধাৰণ কৰিছে তাতকৈ অত্যাধিক নিৰিখত কোনোবাই বিক্ৰী কৰিছে নেকি এই বিষয়টো আমি চোৱা চিতা কৰিছোঁ মহানগৰীৰ একাংশ অসাধু ব্যৱসায়ীয়ে পৰিস্থিতিৰ সুযোগ লৈ অধিক মূল্যত বিক্ৰী কৰাৰ অভিযোগ পোৱাৰ পিছতেই তাৎক্ষণিকভাৱে পোৱাৰ পৰাই দিশপুৰ লাষ্টগেট চাৰ্ভে বেলতলা বশিষ্ঠ ছয়মাইল জয়ানগৰ হাতীগাঁও খানাপাৰা আদি অঞ্চলত অভিযানকাৰী দল উপস্থিত হয় অনুমতি নোলোৱাকৈ অধিক মূল্যত বিক্ৰী কৰি থকা কেইজন বিক্ৰেতাৰ পৰা বহু পৰিমাণৰ কুকুৰা মাছ কণী আৰু শাক পাচলি স্থলীতে পৌৰ নিগমে জব্দ কৰে ইয়াৰ উপৰিও ছয়মাইল আৰু বেলতলাত দুখন দোকান নিগমে চিল কৰে আমাৰ গুৱাহাটী পৌৰ নিগম আমাৰ পশুপালন আৰু পশু চিকিৎসা বিভাগ আৰু অসম পশুধন নিগমৰ তৰফৰ পৰা গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত আমি আজি পৰিদৰ্শন কৰিছোঁ জব্দ কৰা সামগ্ৰীসমূহ বৃদ্ধাশ্ৰম অনাথালয়ত বিতৰণৰ বাবে পৌৰ নিগমক ব্যৱস্থা ল'বলৈ কয় পশুধন নিগমৰ অধ্যক্ষ মনোজ শইকীয়াই অভিযানৰ সময়ত অধ্যক্ষ শইকীয়াৰ লগতে পশুপালন বিভাগৰ সঞ্চালক ডক্টৰ পুলিন দাস পৌৰ নিগমৰ যুটীয়া আয়ুক্ত পশুপালন বিষয়া আদি উপস্থিত থাকে ভিডিঅ' জাৰ্নেলিষ্ট ৰাজুৰ সহযোগত ৰুবুল গগৈ প্ৰাগ নিউজ